আছে মই হৰ্ষিতা সকলোৱে চাগে চিনি পাইছে মই প্ৰথমতে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি মই বৰ্তমান মই এতিয়া গাড়ীত গৈ আছোঁ মোৰ আজি এটা প্ৰগ্ৰেম আছে পাঠশালাৰ এখন বিশেষ স্কুল কৃষ্ণকান্ত সন্ধিকৈ তাতে মই এতিয়া গৈ আছোঁ বৰ্তমান গাড়ীত আছোঁ সকলোৱে চাব পাৰে মই আপোনালোক সকলোকে সকলোখিনি দেখাম কি হৈছে কেনেকৈ গাইছোঁ আপোনালোকে শেষত শেষলৈকে ভিডিঅ'টো চাই থাকিব লগত উপস্থিত আছে ইয়াত আংকল বাবুল আংকল আৰু বা আছে ইয়াত বা শান্তি মোৰ মা আৰু মোৰ আইতাও আহিছে দাদা আহিছে মই আপোনালোকক প্ৰগ্ৰেম দেখাম আৰু আপোনালোকে ইয়াতে আছে সৰু সৰু পোৱালি দুটা মই আপোনালোকক দেখাম লাষ্টলৈকে চাই থাকিব কি কেনেকুৱা হৈছে আপোনালোকে মোক কমেণ্টত নিশ্চয় জনাব এতিয়া মই আছোঁ তাৰে হেৰিত আমাৰ মাজত আৰু এজন আংকল আছে তেওঁ বহুত ভাল যাদু কৰে থেংক ইউ থেংক ইউ থেংক ইউ সদায় যাদু দেখি থাকিম বুলি আশা কৰিছোঁ অভ্যৰ্থনা জনাব আমাৰ মহাবিদ্যালয়ৰ সমন্বয়ক ধীৰাজ শৰ্মা ছাৰে ছাৰক অনুৰোধ জনাম জাপিৰে সম্বৰ্ধনা জনাব আমাৰ মহাবিদ্যালয়ৰ সম্পাদক গোপেশ্বৰ তালুকদাৰ ছাৰে আৰু এখনি শৰাইৰে সম্বৰ্ধনা জনাব আমাৰ মহাবিদ্যালয়ৰ শুভাকাংক্ষী বাবুল শৰ্মা তেখেতক মই অনুৰোধ জনাম এখনি শৰাইৰে হৰ্ষিতাক সম্বৰ্ধনা জনাব ইমানতে সম্বৰ্ধনা অনুষ্ঠান অন্ত পৰিছে এতিয়া আমি হৰ্ষিতাৰ গান শুনিম হয় নহয় অ'কে Thank you.
চাব পাৰে।